নমস্কাৰ বন্ধু বান্ধৱীসকল এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ' বন্ধুসকল অৰুণোদয় আঁচনিৰ পুৰণা হিতাধিকাৰীসকলৰ কাৰণে যথেষ্ট এটা ভাল খবৰ লৈ আহিছোঁ অৰুণোদয়ৰ বাবে আছে এক মজাৰ খবৰ কৰ্তন নহ'ব এইসকলৰ নাম আপুনি পুৰণা হিতাধিকাৰী হোৱা সত্বেও আপোনাৰ নামটো অৰুণোদয় আঁচনিৰ পৰা কৰ্তন নহ'ব পাৰে আৰু ইয়াৰ বাবে আপুনি কি কৰিব লাগিব বিতং তথ্য আপোনালোকক এই ভিডিঅ'টোত বুজাই দিম এই ভিডিঅ'টোৰ জৰিয়তে আপুনি যথেষ্ট উপকৃত হ'ব পাৰিব যাৰ কাৰণে ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চাব লগতে ভিডিঅ'টো ভাল লাগিলে অৱশ্যে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আহক বন্ধুসকল আমি মোৰ ভিডিঅ'টোলৈ পোনে পোনে আগবাঢ়িছোঁ অৰুণোদয়ত লাগিছে কিৰণ বন্ধুসকল হয় অৰুণোদয়ত পুৰণা হিতাধিকাৰীসকলৰ মনৰ ভিতৰত এতিয়া প্ৰবল ধুমুহা উঠা পৰিলক্ষিত হৈছে কিয়নো বহু হিতাধিকাৰী অৰুণোদয় আঁচনিৰ তৃতীয় ফেজত আবেদনৰ পিছতে বাদ পৰিব বহু হিতাধিকাৰী আছে তেওঁলোকে আবেদনেই কৰিব নোৱাৰিব তো যাৰ কাৰণে বহু হিতাধিকাৰী কৰ্তন হ'ব কিন্তু আপুনি সেই বহুতৰ ভিতৰত পৰিবনে যদি বন্ধুসকল সেই বহুতৰ ভিতৰত আপুনি নপৰে তেতিয়াহ'লে আপোনাৰ নামটো অৰুণোদয় আঁচনিত থাকি যাব কৰ্তন নহয় তো যাৰ কাৰণে আপোনাক জনাইছোঁ যে পূৰ্বতে যিসকল হিতাধিকাৰী আছিল সেই প্ৰত্যেকজন হিতাধিকাৰীয়ে অৰুণোদয় আঁচনিৰ প্ৰপত্ৰ সংগ্ৰহ কৰিব পাৰিব প্ৰপত্ৰ লাভ কৰিব পাৰিব আৰু যদিও ইয়াতে পুৰুষসকলক ইনক্লুড কৰি লোৱা হোৱা নাই তেওঁলোক পুৰুষ যিহেতু অৰুণোদয় আঁচনিত ইতিমধ্যে ইনক্লুড হৈ আছে গতিকে তেওঁলোকেও প্ৰপত্ৰ লাভ কৰিব তেওঁলোকেও প্ৰপত্ৰ জমা দিব পাৰিব তো বন্ধুসকল এইখিনিতে আহক যে যদি আপোনাৰ কিছুমান চৰ্ত সাপেক্ষে কিছু হিতাধিকাৰী কৰ নাম কৰ্তন হোৱাটো স্বাভাৱিক কৰ্তন হৈ যাব যদি আপোনাৰ ঘৰত চাকৰি হৈছে বা আপোনাৰ চাৰিচকীয়া বাহনৰ মালিক আপুনি হৈ গৈছে বা যিটো আচলতে আপুনি অৰুণোদয় আঁচনিৰ কাৰণে ইলিগেল ইলিগেল বাবে আপুনি অৰুণোদয় আঁচনিত ইনকুলত হ'ব পাৰে বহু হিতাধিকাৰী আছে ধনী পৰিয়াল অৰুণোদয় আঁচনিত ইনকুলত হোৱা পৰিলক্ষিত হয় যাৰ কাৰণে চৰকাৰে সময়ে সময়ে তেওঁলোকক অৰুণোদয় আঁচনিৰ পৰা কৰ্তন কৰি দিয়ে তেওঁলোকৰ দৃষ্টিগোচৰ হোৱাৰ পিছত ত' বন্ধুসকল আপুনি যদি প্ৰকৃত হিতাধিকাৰী হয় আপুনি অৰুণোদয় আঁচনিৰ পৰা কেতিয়াও কৰ্তন নহয় আপোনাক অৰুণোদয় আঁচনিৰ পৰা চৰকাৰে বাদ নিদিয়ে তো ইয়াৰ বাবে আপুনি কৰিব লাগিব আবেদন আবেদন আপুনি কৰিবই লাগিব যদি আপোনাৰ কিবা ডকুমেণ্টছ কমি আছে সেয়া ডাঙৰ কথা নহয় সেয়া বেলেগ কথা তো আপুনি ৰেচন কাৰ্ড যদি এখন লাভ কৰিছে আপুনি অৰুণোদয় আঁচনিত ইনক্লুড হৈ থাকিব পাৰিব প্ৰপত্ৰ আপুনি সংগ্ৰহ কৰিব পাৰিব পুৰুষ মহিলাৰ কোনো কথা নাই প্ৰপত্ৰটো আপোনাক দিয়া হ'ব কাৰণ আপুনি একজিষ্টিং হিতাধিকাৰী হয় আৰু সেই সময়ত আপোনাক পুৰুষ হিতাধিকাৰী হিচাপে আপোনাক চৰকাৰে ইনক্লুড কৰি লৈছিলে গতিকে এতিয়া পুৰুষ হিতাধিকাৰীখিনিক বাদ দিব নোৱাৰে চৰকাৰে তো যাৰ কাৰণে চৰকাৰে প্ৰপত্ৰ আপোনাক বিতৰণ কৰিব লগতে আপোনাৰ কিন্তু এখন ৰেচন কাৰ্ড লাগিব এইটো মাস্ক বি লাগিব আৰু যদি আপোনাৰ পৰিয়ালত ৰেচন কাৰ্ড নাই আপুনি চৰকাৰৰ ফালৰ পৰা ৰেচন কাৰ্ড সংগ্ৰহ কৰিব পাৰিব লাখ লাখ হিতাধিকাৰীক চৰকাৰে ৰেচন কাৰ্ড প্ৰদান কৰিব ৰেচন কাৰ্ড ইমান প্ৰদান কৰিব যে অৰুণোদয়তকৈও কেইবা লাখ হিতাধিকাৰী ৰেচন কাৰ্ড হিতাধিকাৰী বেছি হৈ থাকিব যাৰ কাৰণে এইটো এটা প্ৰব্লেম ক্ৰিয়েট হ'ব যে ৰেচন কাৰ্ড লাভ কৰা প্ৰত্যেকটো পৰিয়ালে বা প্ৰত্যেকজন হিতাধিকাৰীয়ে অৰুণোদয় আঁচনি লাভ নকৰিব পাৰে কিয়নো ৰেচন কাৰ্ড অৰুণোদয় আঁচনিৰ মুঠ হিতাধিকাৰীৰ যি ধাৰ্য কৰা হৈছে ধাৰ্য কৰা হিতাধিকাৰীতকৈ যথেষ্ট বেছি হ'ব যাৰ কাৰণে পুৰণা হিতাধিকাৰী হিচাপে আপুনি লাগি থাকিব লাগিব যে এখন প্ৰপত্ৰ আপুনি সংগ্ৰহ কৰিব লাগে আৰু বাকী যিখিনি কৰিবলগা আছে পিছত দেখা যাব আপুনি কেৱল আপোনাৰ বাবে প্ৰপত্ৰ এখন সংগ্ৰহ কৰিব লাগিব আপোনাৰ সংশ্লিষ্ট কাৰ্যালয়ত তেতিয়াই প্ৰপত্ৰ দিব পুৰণা হিতাধিকাৰী হিচাপে আপুনি অৱশ্যে গম পায় যে প্ৰপত্ৰটো কৰ পৰা কেনেকৈ সংগ্ৰহ কৰিব লাগে বিতং ক'ব নালাগে গতিকে আপুনি এখন প্ৰপত্ৰ হাতত পাব লাগেহে আৰু এই প্ৰপত্ৰটো পালেই আপুনি অৰুণোদয় আঁচনিত পুনৰ কি কি থাকিব পাৰিব বা ভাল থাকিব পাৰিব তো বন্ধুসকল আশা কৰিছোঁ ভিডিঅ'টোৰ জৰিয়তে কিছু ক্লিয়াৰফিকেশ্যন আপোনালোকে পাইছে এ টু জেড ক্লিয়াৰফিকেশ্যন মই আপোনালোকক দিবলৈ যত্ন কৰিম মই কিছু আপডেট ল'বলৈ যত্ন কৰি আছোঁ চেষ্টা কৰি আছোঁ অহৰহ লাগি আছোঁ আপোনালোকক সময়ে সময়ে এই আপডেটবোৰ জনাই থাকিবলৈ যত্ন কৰিম আজিলৈয়ে দিছোঁ ধন্যবাদ